প্রায় এটা পোষেক আগতে সোণাৰী কামাখ্যাৰ অঞ্চলত ঢেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণ প্ৰত্যক্ষ কৰাৰ পিছত এতিয়া কলিয়াবৰৰ হাকমুঠিয়া চাহ বাগিচা আৰু চিকনি চাহ বাগিচাৰ মাজৰ অঞ্চলত অৰ্থাৎ কলিয়াবৰৰ বামুনী গাঁৱৰ নিচেই কাষতে ৰাইজে তিনিটাকৈ বাঘ প্ৰত্যক্ষ কৰি এতিয়া আতংকিত হৈ পৰিছে। এই বাঘকেইটাই আমাৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে এই দৰা হাবিতে বাঘকেইটাই অৱস্থান কৰি আছে বুলি আমাৰ স্থানীয় লোকে অৱগত কৰিছে। তেওঁলোকে এই হাবিডৰাত তিনিটাকৈ বাঘ পোৱালিসহ প্ৰত্যক্ষ কৰিছে আৰু এই বাঘকেইটাই কেইবাটাও পশুধন ইতিমধ্যে নিধন কৰিছে। এতিয়া তাকে লৈ স্থানীয় ৰাইজ আতংকিত হৈ পৰিছে। এইজন এজন আমাৰ লগত এগৰাকী ব্যক্তি আছে, তেওঁৰ কেইবাটাও পশুধন ইতিমধ্যে হয় বাঘে নিধন কৰিছে। মোৰ যোৱা শনিবাৰ ৰাতি প্ৰায় 7:30 বজাত মানে মোৰ গাইজনী প্ৰায় ডেৰমাহৰ পিছত আৰু পোৱালি দিব তেনেকুৱা অৱস্থাত সেইদিনাখন শনিবাৰ দিন ৰাতি প্ৰায় 7:30 বজাত গাইজনীক মানে বাঘে আটক কৰিলে। আটক কৰি পিছফালে অংশটো খাই পেলালে, গাখীৰৰ অহাৰবিলাক চব ছিঙি পেলালে। পিছত আৰু শনিবাৰ দিন ৰাতি 11 বজালৈকে ৰাতি বিচাৰিলোঁ, নাপালোঁ। পিছত দেওবাৰ দিন ৰাতিপুৱা 4 বজাত বিচাৰি বিচাৰি গোটেই দিনটো দেওবাৰ খোৱা নোপোৱাকে বিচাৰিলোঁ। 5 বজাত আমাৰ গাঁৱৰে গৰু আছিলে, গৰুবিলাকে গৈ পেলাই মানে বস্তুটো চিনাকি কৰি দিলে। গৰুবিলাক ভয় খাই গ'ল, তেতিয়া গৈ চাইছোঁগৈ যে মোৰ গৰুটো তাতে মাৰি থ'লে, পিছফালে অংশটো নাই। পিছত ৰাতিপুৱা ৰাতি হৈ গ'ল, 5 বজাৰ পিছততো নোৱাৰোঁ, ভয়ৰ কথা আছে। পিছত দেওবাৰ দিন ৰাতিপুৱা আহিছোঁ, আহি এই সোমবাৰ দিন ৰাতিপুৱা আহিছোঁ। সোমবাৰ দিন ৰাতিপুৱা আহি 4 ব্যক্তিয়ে গাত খান্দি বহুত কষ্ট কৰি গাই মানে গৰুটোক টুপিছোঁ তাত পুতি দিছোঁ। আৰু এই ওচৰে পাছৰে এজন ঘৰ আছিলে, তেওঁ দমৰা পোৱালি এটা আছিলে, দমৰা পোৱালিটোক সেই অৱস্থা কৰিছিলে। তেওঁ মানে দমৰাটো যেনে তেনে মানে ছিটিকি গ'ল, গৈ পেলাই যেনে তেনে ঘৰত গৈছে। এতিয়া বৰ্তমান তেওঁ ট্ৰিটমেণ্ট কৰি আছে পোৱালিটোৰ। এতিয়া বাছে নাবাছে মানে এইটো এতিয়াও মালিকৰ ওপৰৰ কথা আৰু। এনেকুৱা অৱস্থা হৈ আছে আমাৰখিনি। যদি আমাৰ ফৰেষ্টৰ ডিপাৰ্টমেণ্টৰ পৰা যদি কিবা এটা সুবিধা কৰি আমাৰ এই বস্তুকেইটা আঁতৰাই দিব পাৰিলেহেঁতেন আমি বিৰাট সুখী হ'লোহেঁতেন। কি ক'ম আৰু, দুখৰ কথা। হয়, এনেদৰে এতিয়া বামুনি অঞ্চলত বাঘে বিচৰণ কৰিছে। আৰু এগৰাকী স্থানীয় যুৱক আছে, বাঘৰ আতংকত তোমালোকে ভয় শংকা হৈছে নে নাই? হয়, এইটো হৈছে। বাঘে এতিয়া ইয়াৰ সিহঁতৰ ঘৰত হৈছে, পিছত আমালোকৰো ধৰিব। সৰু সৰু পোৱালি আছে নহয়, আৰু এইপিনে মানুহ যোৱা অহা কৰি থাকে, ৰিক্সাৰ কথা হৈ গ'ল। এতিয়া বাঘবিলাক ইয়াৰ পৰা লৈ যাব লাগিব নহ'লে আৰু। হয়, এতিয়ালৈকে বাঘকেইটাই মানুহৰ কোনো ক্ষয় ক্ষতি কৰা নাই যদিও পশুধনৰ কিন্তু ক্ষতি কৰিছে। তেখেতসকলে বন বিভাগক আহ্বান জনাইছে বাঘকেইটা যাতে ইয়াৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।